Hello everyone, Assalamualaikum and Namaskar. Apnalu khokolu ke mo channel Samim's World aur noite notun blogole swagatam janai swa kori swa apnalu khokolu ek khobor bhal alle koran moru bhale aru mo gharat thoka 6 days man full aru iman din thakar pizza samosa nenu ba feel hoy no mane jabole monu jwa nisna lage no aru ekedin mane gharat thaki mor ekebare blogging koribole mon jwa nasile tapsot aji bhulu na mo aji blog eta banau boli তাৰপিছত মই এইখিনি চাব পাৰিম ন এই মেমৰিজখিনি মানে চাবচোন যেতিয়া ঘৰৰ মানুহৰ লগত আপুনি টাইম স্পেণ্ড কৰে মানে তেনেকুৱা মানে ব্লগ শ্লগ তেনেকৈ কৰিবলৈ মন নাযায় মানে ইমান বেছি বিজি হৈ যোৱা হয় ন কিন্তু মই ভাবিলোঁ না মই আজি ব্লগ এটা বনাওঁ বুলি আৰু আজি হৈছে ছানডে এইফালে পুৰা ধুনীয়াকৈ বতাহ মাৰি আছে ৱেডাৰটো অকণমান ঠিকেই আছে নহ'লে যে গৰমত ন সকলোৰে একদম অৱস্থা বেয়া হৈ গৈছে যিটো গৰম পৰিছে ব্ৰেকফাষ্ট কৰি মেলি উঠিলোঁ এতিয়া 11:30 মান বাজিছে আৰু আজি দিনটো কি কি কৰোঁ আপোনালোকক দেখাবলৈ কাৰণে চেষ্টা কৰিম তেন্তে ব্লগটো একেবাৰে সেইফালেকে চাই থাকিব পুৰা এক্সাৰচাইজ কৰিছে অকণমান এইফালে নাই এলিছে কিমান বেছি মানে গামিছে আপোনালোকক দেখাম দে এলিছে দেখাবলৈ মনা কৰিছে এফলা আহা আহা না এফলা বেছি এক্টিং নেদেখাবি এফলা এলিছে খীণাবলৈ কাৰণে পুৰা একদম তৈয়াৰী কৰি আছে আৰু ময়ো মানে এইকেইদিন ৰেগুলাৰ এক্সাৰচাইজ কৰি আছোঁ কাৰণ মই বহুত বেছি শকত হৈ গৈছোঁ মানে মই বহুত বেছি ৱেইট গেইন কৰি ল'লোঁ সেইটো কাৰণে এতিয়া পুৰা এক্সাৰচাইজ কৰি আছোঁ আম্মাই কৈছে কি যে ইয়াত বোলে তই এনেকৈ এক্সাৰচাইজ কৰি যদি খীণাই যাৱ আকৌ মানুহ চবে ক'ব যে মাকৰ ঘৰত আহি খীণাই গ'ল বুলি মই কৈছোঁ এইটোনো কি কথা আকৌ ন মোৰ মই এতিয়া ৱেইট গেইন মোৰ হৈছে আৰু আপোনালোকে জানে মোৰ ৱেইট গেইন হৈ গ'লে বহুত বেছি টেনশ্যন হৈ যায় মানে মই একদম নিজকে শকত চাই ভাল নাপাওঁ এইফালে মই বিৰিয়ানী বনাম তাৰ কাৰণে মই পিঁয়াজখিনি মিহি মিহিকৈ কাটি লৈছোঁ এলিছে কেইবাদিনৰ আগৰ পৰাই কৈ আছিলে যে তাইৰ বোলে মোৰ হাতৰ বিৰিয়ানী খাবলৈ মন গৈছে সেইটো কাৰণে ভাবিলোঁ যে মই আজি বনাই দিওঁ বুলি আৰু একেবাৰে মই চিম্পলকৈ বনাম আৰু ফাৰ্ষ্ট টাইম মই প্ৰেছাৰ কুকাৰত বনাম নাজানো আৰু কেনেকুৱা হয় খাবলৈ কাৰণে ফাৰ্ষ্ট টাইম মই ট্ৰাই কৰিছোঁ আল্লাৰ নাম লৈ আৰু এইফালে চাউলখিনিও মই আধা ঘণ্টামানৰ কাৰণে চ'ক কৰি ৰাখি থৈ দিছোঁ বিৰিয়ানীত আলু দিলে খাই বেছি টেষ্টি লাগে সেইটো কাৰণে মই আলু কেইটামানো ফ্ৰাই কৰি ল'লোঁ প্ৰথমতে মই আলুখিনি বইল কৰি লৈছোঁ তাৰপিছতহে ফ্ৰাই কৰিলোঁ আৰু এইফালে এতিয়া মই প্ৰেছাৰ কুকাৰত তেল গৰম কৰি পিঁয়াজখিনি ভালকৈ ভাজি ল'লোঁ তাৰপিছত এতিয়া ভজাৰ পিছত মছলাখিনি দি দিলোঁ গোটেইখিনি এতিয়া ভালকৈ ভাজি ল'ম কমেও 5 মিনিটমানলৈকে ভাজি ল'ম তাৰপিছতহে আন্দাজমতে পানী দিম আৰু মই বেছি বিৰিয়ানী বনোৱা নাছিলোঁ অকল আমাৰ 3টা কাৰণে বনাইছিলোঁ আৰু এইফালে বিৰিয়ানী হৈ গ'ল খাবলৈও বহুত বেছি টেষ্টি হৈছিলে আৰু এতিয়া গধূলিৰ টাইম হ'ল ঘৰতে মেগি আছিলে ভাবিলোঁ মেগিয়ে বনাই খাওঁ বুলি বহুত দিন হৈ গৈছিলে মেগি মানে খোৱা নাছিলোঁ সেইটো কাৰণে খাবলৈ মন গ'ল তাৰপিছত ইমান ধুনীয়া ছাৰপ্ৰাইজ গিফ্ট এটা পালোঁ একদম আনএক্সপেক্টেড বহুত ধুনীয়াকৈ ৰেপ কৰা আছিলে মই সেইখিনিও ভিডিঅ' কৰি ৰাখি থৈ দিছিলোঁ কিন্তু ক্লিপটো ডিলিট হৈ গ'ল কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই বহুত ধুনীয়া এটা কাষ্টমাইজ গিফ্ট হয় মোৰ মানে দেখি বহুত বেছি মই হেপ্পী হৈ গৈছোঁ এভৰিৱান যোৱাকালি ব্লগটো আকৌ আজি নেক্সট ডে'ৰ পৰা কণ্টিনিউ কৰিছোঁ যোৱাকালি তেনেকুৱা একো ব্লগিং কৰা নহ'লে সেইটো কাৰণে আজি আকৌ কণ্টিনিউ কৰিছোঁ এতিয়া ৰাতি 8:30 বাজিছে আৰু আজি বৰমাহঁতৰ ঘৰত ডাঙৰ বৰমাৰ ঘৰত ভাত খাবলৈ কাৰণে মাতিছে আৰু ভাবিলোঁ আপোনালোককো অলপ দেখাওঁ বুলি ঘৰত থকা দিনকেইটা যে ইমান সোনকালে সোনকালে পাৰ হৈ গৈছে নহয় পিছত যে মই এই টাইমখিনি বহুত বেছি মিছ কৰিম সেইটো কাৰণে মই যিমান পাৰোঁ মানে মই ব্লগ বনাবলৈ কাৰণে ট্ৰাই কৰিছোঁ আৰু এই ম'মেণ্টছখিনি কেপচাৰ কৰি ৰাখিবলৈ কাৰণে চেষ্টা কৰিছোঁ
আৰু যেতিয়া কাজিনছ গেট টুগেডাৰ হয় তেতিয়াতো গম পাইছে আৰু কিমান কি কি যে গছিপ ওলাই নহয় তাকে আৰু আমি মানে পুৰা একদম কথা পতাতে বিজি হৈ আছোঁ। বহুত বেছি ভাল লাগে এনেকৈ যেতিয়া গোটেই কাজিনছখিনি লগ হওঁ। ইমানে বেছি লেকচাৰ মাৰিলোঁ, বৰমাই মাজে মাজে আহি আকৌ আমাক ভাত খাবলৈ কাৰণেও মাতে, কিন্তু আমাৰ মানে কথা শেষে হোৱা নাছিলে। আৰু জানে নহয় ছোৱালী মানুহ যেতিয়া লগ হয় তেতিয়া কথা মানে শেষে নহয় ন, মানে এনেকুৱা লাগে যে গোটেই ৰাতিটো পাৰ হৈ গ'লেও আমাৰ কথা শেষে নহ'ব। তাৰপিছত লাবুৱে সেইদিনাখন বিৰিয়ানী বনাইছিলে আমাৰ কাৰণে আৰু মই ফাৰ্ষ্ট টাইম লাবুৰ হাতৰ বিৰিয়ানী টেষ্ট কৰিছিলোঁ। আৰু এনেকৈয়ে এটা মিনি ব্লগ আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ, আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব বুলি। আৰু যদি মোৰ চেনেলত কোনোবা নতুনকৈ আহিছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব।